কাইলৈ দেশৰ 75 সংখ্যক স্বাধীনতা দিবস দেখৰ বিভিন্ন প্ৰান্তৰ লগতে মঙলদৈটো স্বাধীনতা দিবসৰ প্ৰস্তুতি এফালে যদি প্ৰশাসন হাজু হৈছে স্বাধীনতা দিবসৰ হিৰক জয়ন্তী পালন কৰিবলৈ আনফালে শিল্পী সকলো হাজু হৈছে দেশভক্তিমূলক গীতত নৃত্য পৰিবেশন কৰিবলৈ মঙলদৈয়ে বৰুৱা পাৰাৰ টেলি পাৰাৰ শিল্পী সকল অন্তিমবাৰৰ বাবে তেওঁলোক আখৰা কৰিছে আখৰাত ব্যস্ত দেখা গৈছে দেশভক্তিমূলক গীতত নৃত্য পৰিবেশন কৰিবলৈ হাজু হৈছে তেওঁলোক সমগ্ৰ দেশৰ লগতে মঙলদৈটো স্বাধীনতা দিবসৰ হিৰক জয়ন্তী পালন কৰিবলৈ সাজু হৈ পৰিছে সকলো সন্দৰ্ভতে প্ৰতিবেদন আগবঢ়াম এইসকলৰ এইসকল শিল্পীৰ বা কণকণমানী শিশুৰ প্ৰস্তুতি সম্পৰ্কে মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ এক প্ৰতিবেদন কৰিব 75 সংখ্যক স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসক লৈ ইতিমধ্যে দেশজুৰি বিভিন্ন স্থানত প্ৰস্তুতি কৰা দেখিবলৈ পোৱা গৈছে আৰু যি দেশভক্তিমূলক গীতসমূহত নৃত্য পৰিৱেশন কৰিবৰ কাৰণে শিশুসকলো তেওঁলোকে যি আখৰা কৰা দেখিবলৈ পোৱা গৈছে মই উপস্থিত আছোঁ মঙলদৈ তেলিপাৰাত আৰু দেখিবলৈ পোৱা গৈছে কণ কণ শিশুসকলে দেশভক্তিমূলক গীতত তেওঁলোকে এই এই আখৰা কৰিছে ৰমেশৰ মাছে দেখুৱাইছে মঙলদৈ তেলিপাৰা দৃশ্য এখন নৃত্যশিল্পীৰ যি শিল্পীসকলে এই ধৰণে তেওঁলোকে স্বাধীনতা দিৱসৰ কাৰণে এই ধৰণে তেওঁলোকে এই প্ৰস্তুতি চলাইছে নৃত্যৰ প্ৰস্তুতি চলাইছে দেশভক্তিমূলক গীতত যিটো নৃত্য পৰিৱেশন কৰিব স্বাধীনতা দিৱসৰ দিনটোত আৰু তাৰ কাৰণে এই ধৰণে শিশুসকলে প্ৰস্তুতি চলাইছে আমি নৃত্য পৰিচালকগৰাকীৰ লগত কথা পাতি যত্ন কৰিম প্ৰথমতে দেখুৱাইছোঁ এই দৃশ্য কণ কণ শিশুসকলে এই ধৰণে প্ৰশিক্ষণ লৈ আছে দেখিছোঁ প্ৰশিক্ষণ দি আছে আপুনি স্বাধীনতা দিৱসক লৈ হয় যিহেতু এবাৰ 75তম স্বাধীনতা দিৱস হয় আৰু সেইবাবে আমি অকণমান কণ কণ শিশুসকলক স্বাধীনতা দিৱসনো কি হয় আৰু আমি সেই নৃত্যৰ বাবে প্ৰস্তুতি চলাই আছোঁ স্বাধীনতা দিৱসৰ নৃত্যৰ বাবে প্ৰস্তুতি চলাই আছোঁ দেশভক্তিমূলক গীতৰ নৃত্য পৰিৱেশন হয় দেশভক্তিমূলক স্বাধীনতা দিৱস যিহেতু আমাৰ স্কুলখনৰ নাম হৈছে নৱাৰণ শিশু বিকাশ কেন্দ্ৰ মঙলদৈ অৰুণোদয় ক্লাবত শিকোৱা এতিয়াতো ইয়াতে 25 আছে কিন্তু নৱাৰণ শিশু বিকাশ কেন্দ্ৰত 120 কেণ্ডিডেট আছে দেখুৱাইছোঁ মেছেজ দেখুৱাব কণ কণ শিশুসকলে তেওঁলোকে দেশভক্তিমূলক যি গীত এই গীতৰ যি নৃত্য তেওঁলোকে পৰিৱেশন কৰিছে কাইলৈ যিহেতু দেশে পালন কৰিব 75 স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসক লৈ এফালে যদি প্ৰশাসন সাজু হৈছে আনফালে এই ধৰণে শিল্পীসকলে কণ কণ শিশুসকলে এই ধৰণে তেওঁলোকে নৃত্যৰ আখৰা খৰা দেখিবলৈ পোৱা গৈছে আৰু এই ধৰণে দেশে 75 গণৰাজ্য দিৱস পালন কৰিবৰ কাৰণে সাজু হোৱা দেখিবলৈ পোৱা গৈছে ছিকিমত পুনৰ উদ্ধাৰ কৰা হৈছে চিৰাঙৰ 19 কণমানি শিশু মানৱ সৰবৰাহকাৰী চক্ৰৰ কবলৰ পৰা চিৰাং আৰক্ষীয়ে উদ্ধাৰ কৰি আনিছে এই 19 কণমানি শিশুক চিৰাং আৰক্ষীয়ে চুবুৰীয়া ৰাজ্যখনত উপস্থিত হৈ 8 আগষ্টৰ পৰা 4 দিন ধৰি অভিযান চলাই এইসকল শিশুক উদ্ধাৰ কৰিবলৈ সক্ষম হয় ভাৰত ভূটান সীমান্তৰ পৰা মানৱ সৰবৰাহকাৰী চক্ৰৰ দলে অভিভাৱকসকলক ধনৰ প্ৰলোভন দি আৰু শিক্ষাদানৰ প্ৰতিশ্ৰুতি আগবঢ়াই ছিকিমত লৈ যায় ছিকিমত নি ঘৰুৱা শ্ৰমিক হিচাপে নিয়োগ কৰিছিল অভিযানকাৰী আৰক্ষীৰ দলে ইষ্ট ছিকিম ৱেষ্ট ছিকিম আৰু ছাউথ ছিকিম আদি এই জিলাৰ পৰা উদ্ধাৰ কৰি আনিছে এই 19 শিশু ইয়াৰ পূৰ্বে বহুকেইটি শিশু উদ্ধাৰ কৰি আনিছে অসম আৰক্ষীয়ে 19 জুলাইত ছিকিমৰ পৰা 42 শিশু কিশোৰক উদ্ধাৰ কৰিছিল আৰক্ষীৰ দলে উদ্ধাৰ কৰা শিশুসকলক শিশু গৃহত ৰখাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে মানৱ সৰবৰাহকাৰী চক্ৰটোৰ মূল নায়ক কৃষ্ণ যোগীক আৰক্ষীয়ে কৰাত্ত কৰিলেও চক্ৰটোৰ সৈতে জড়িত আন আন বহু লোকক গ্ৰেপ্তাৰ কৰিবলৈ কিন্তু এতিয়াও বাকী আছে পৰা 12 আগষ্টলৈকে 4 দিন ছিকিমত বিভিন্ন ঠাইত অপাৰেচন কৰি টোটেল 17 বাচ্চা উদ্ধাৰ কৰিছে আৰু 2 এডাল্ট টোটেল 19 জনক উদ্ধাৰ কৰি ইতিমধ্যে ইয়াত চিৰাং জিলাত অনা হৈছে নিজৰ ল'ৰা ছোৱালী বাহিৰত পঠাৰ আগতে পুলিচক জনাওঁ পুলিচক খবৰ দিব আমি ভেৰিফাই কৰি পেলাই পৰিয়ালক জনাব পাৰোঁ কি এইটো কথা সঁচা হয় বা মিছা হয় আপোনাৰ লগত কিবা চিটিং হ'ব পাৰে কৃষ্ণা যোগীৰ বাহিৰত আৰু নিশ্চয় ইয়াতে জড়িত আছে ইমান ডাঙৰ অকলা মানুহ কেতিয়াই কৰিব নোৱাৰে ইয়াত ইকনমিক্স ইনভল্ভ আছে ডিমাণ্ড এণ্ড ছাপ্লাই ইনভল্ভ আছে তেওঁলোকক যেতিয়া আমি সুধিছোঁ তেওঁ স্পষ্টভাৱে কৈছে কি আমাৰ ঘৰৰ পৰা যেতিয়া লৈ যাব কাৰণে আহিছিলে কৃষ্ণা যোগীৰ লগত আৰু 3-4 মানুহ আছিল আমি এজন মানুহ আমি ওলাব লাগিব আৰু ওলাব কাৰণে আমাৰ তদন্ত আৰম্ভ